নমস্কাৰ এই মুহূৰ্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো এই মুহূৰ্তত দেশৰ বিভিন্ন প্ৰান্তত সাইবাৰ অপৰাধীয়ে কেবাটাও জাল পেলাইছে আৰু ইয়াক লৈ আৰক্ষীয়ে সকলোকে সতৰ্ক কৰি দিছে বিশেষকৈ জিঅ' ভোডাফোন আৰু এয়াৰটেলৰ যিসকল গ্ৰাহক আছে তেওঁলোকলৈ KYC আপডেটৰ নামত মেছেজ আহি আছে উপহাৰ জিকাৰ নামত মেছেজ আহি আছে আৰু এইবিলাক মেছেজত যদি ক্লিক কৰি আপুনি বা কোনোবা এপ খুলি পেলাই নাইবা কল করে আপনার ব্যাংকর একাউন্টর তথ্য বা আপনার ব্যাংকর একাউন্ট খালি হয়ে যাব পারে আজি আমি আপনার সতর্ক করে দিম যে কি মেসেজ আহিছে আর আরক্ষী কিদরে সতর্ক করেছে দেশের জনতাক এই মুহূর্তত জানাই আছো আমি এটা গুরুত্বপূর্ণ খবর কেন সাইবার অপরাধী এটা ভয়ঙ্কর জাল পেলাইছে বিশেষকৈ ফোনত হোয়াটসঅ্যাপত বিভিন্ন মেসেজ আহিছে জিও এয়ারটেল ভোডাফোন গ্রাহকলৈ বিশেষ মেসেজ আহিছে আর এই মেসেজত কোৱা হৈছে যে আপুনি আপোনাৰ নাম্বাৰৰ KYC আপডেট কৰিব লাগে আধাৰ আপডেট কৰিব লাগে টেলি ভেৰিফিকেশন কৰিব লাগে কিন্তু এইবিলাক ভুয়া মেসেজ ইয়াত এটা বিশেষ নাম্বাৰ দিয়া হয় তাত আপোনাক কল কৰিবলৈ দিয়া হয় নাইবা লিংকত ক্লিক কৰিবলৈ দিয়া হয় ইয়াক লৈ দিল্লী আৰক্ষীয়ে দেশবাসীক সতর্ক কৰি দিছে যে ভুলতো যদি এনেকুৱা নাম্বাৰৰ পৰা আপোনালৈ কল আহে মেসেজ আহে আপুনি ভুলতো সেই নাম্বাৰত কল বেক নকৰিব কোনো ধৰণৰ লিংকত আপুনি ক্লিক নকৰিব আৰু নাইবা তেওঁলোকে দিয়া কোনো ধৰণৰ এপ ডাউনলোড নকৰিব যদিহে আপুনি তেনেকুৱা কাম কৰে আপোনাৰ ব্যক্তিগত তথ্যৰ লগতে আপোনাৰ বেংক একাউণ্ট খালি হৈ যাব পাৰে জিঅ'ৰ তৰফৰ পৰা এয়াৰটেল ভোডাফোন আদিৰ তৰফৰ পৰাও গ্ৰাহকসকলক ইয়াৰ বিষয়ে যথেষ্ট অৱগত কৰি থকা হৈছে বিভিন্নজনে ইয়াৰ কথা জানে কিন্তু তাৰ পাছতো এনেকুৱা বহু লোক আছে এই চাইবাৰ অপৰাধৰ জালত পৰি তেওঁলোকৰ বহু টকা একাউণ্টৰ পৰা নাইকিয়া হৈ গৈছে আমি প্ৰথমতে আপোনালোকক কেইটামান মেছেজ দেখুৱাই লৈছোঁ আমাৰ লগত আছে যিসমূহ জিঅ' গ্ৰাহকৰ ওচৰত আহিছে আমি সেই দৃশ্যাংক আপোনালোকক দেখুৱাই ল'ম আৰু এয়া এইদৰে মেছেজ দিয়া হৈছে য'ত KYC আপডেটৰ কথা কোৱা হৈছে চিম KYCৰ কথা কোৱা হৈছে 24 ঘণ্টাত আপোনাৰ ফোন চিম বন্ধ হৈ যাব বুলি কোৱা হৈছে তাৰ পাছত জিঅ'য়ে কৈছে এয়া জিঅ'ৰ মেছেজ যে এনেকুৱা ধৰণৰ মেছেজ তেওঁলোকে প্ৰেৰণ নকৰে এয়া দিল্লী আৰক্ষীয়ে সতৰ্ক কৰি কৈছে যে এনেকুৱা মেছেজ আচলতে ভুৱা মেছেজ আৰু এই মেছেজ যদি আপুনি কিবা কাৰণত লিংকত ক্লিক কৰে বা SMS কৰে কল কৰে তেতিয়া আপুনি বিপদত পৰিব পাৰে যথেষ্ট সংখ্যক লোকলৈ এই মেছেজ আহিছে আৰু আপুনিও হয়তো আপোনাৰ নাম্বাৰত এনেকুৱা মেছেজ পাইছে যে KYC আপডেট কৰিব লাগে আধাৰ কাৰ্ড আপডেট কৰিব লাগে নাইবা আপোনাৰ চিম 24 ঘণ্টাৰ ভিতৰত বিকল হৈ পৰিব কিন্তু এয়া সম্পূৰ্ণৰূপে ভুৱা তথ্য আৰু আৰক্ষীয়ে ইয়াক সতৰ্ক কৰি দিছে আমি এই মুহূৰ্তত আপোনালোকক এই তথ্য জনাম ষ্টুডিঅ'লৈ আহিম আৰু আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ প্ৰথমতে আমি আপোনালোকক দিল্লী আৰক্ষীৰ DCP চাইবাৰ ক্ৰাইম এই টুইটাৰ হেণ্ডেললৈ লৈ গৈছোঁ য'ত আপোনালোকে চাওক তাত কি কি কথা উল্লেখ কৰা হৈছে আমি আপোনালোকক এই সমগ্ৰ অঞ্চলটোৰ দৃশ্যাংক দেখুৱাম ইয়াত কি কি কথা উল্লেখ কৰা হৈছে ইয়াত এগৰাকী যুৱকে লিখিছে তেখেত জিঅ' ইউজাৰ মই হেমন্তক অনুৰোধ কৰিছোঁ ভালকৈ ফ্ৰেমটো দেখুৱাবলৈ ইয়াত টেলি ভেৰিফিকেশ্যন পেণ্ডিং বুলি কোৱা হৈছে এটা নাম্বাৰ দিয়া হৈছে আৰু যদিহে এই নম্বৰত তেওঁ কল নকৰে 24 ঘণ্টাৰ ভিতৰত তেখেতৰ চিম বন্ধ হৈ যাব বুলি উল্লেখ কৰিছে এই ব্যক্তিগৰাকীলৈ এনেকুৱা মেছেজ আহিছে বিভিন্নজনলৈ জিঅ' ইউজাৰলৈ আহিছে আৰু তেওঁ এই কথা আৰক্ষীক তৎকালভাৱে জনাইছে তেতিয়া আৰক্ষীয়ে কি কৈছে আমি যদি ওপৰলৈ কিছু লৈ যাব পাৰোঁ এয়া DCP চাইবাৰ ক্ৰাইম তেওঁলোকে কি কৈছে ব্যক্তিগৰাকীক ধন্যবাদ জনাইছে যে আপুনি এগৰাকী নাগৰিক হিচাপে এই কথা জনাইছে তাৰ পাছত গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে কি কি কথা উল্লেখ কৰিছে প্ৰথম কথা দিল্লী আৰক্ষীয়ে কৰিছে যে নেভাৰ কল অন নাম্বাৰছ গিভেন ইন ছাচ মেছেজেছ থ্ৰেটনিং টু ষ্টপ চাৰ্ভিচেছ যদি আপোনাক কোৱা হৈছে 24 ঘণ্টাৰ ভিতৰত আপোনাৰ জিঅ' কানেকশ্যন বিকল হৈ পাৰিব যদি হেমন্তই জানে ভালকৈ যদি ফ'কাছ কৰিব পাৰে মানুহে যাতে বুজি পায় মেছেজকেইটা ভিডিঅ' জাৰ্ণেলিষ্ট হেমন্তক মই অনুৰোধ কৰিছোঁ এনেকুৱা ফোনত যাতে কেতিয়াও কল নকৰিব এই কথা প্ৰথম কথা কোৱা হৈছে দ্বিতীয় কথা কি কোৱা হৈছে নেভাৰ ডাউনলোড এনি এপ্লিকেশ্যন টিম ভিউৱাৰ এনি ডেস্ক এটচেট্ৰা অন দিয়াৰ ইনষ্ট্ৰাকশ্যন এই লোকসকলে আপোনাক ভয় খুৱাব এই চাইবাৰ অপৰাধীয়ে আপোনালোকক ভয় খুৱাই ক'ব যদি আপোনালোকে ফোন নকৰে বা আপোনালোকে যদি এপ ডাউনলোড নকৰে তেতিয়া আপোনাৰ চিম বিকল হৈ যাব টিম ভিউৱাৰ নাইবা এনি ডেস্ক এইসমূহ এপ যদি কিবা কাৰণত আপুনি ইনষ্টল কৰি ল'লে আপোনাৰ মোবাইলত তেওঁলোকে ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে অৰ্থাৎ আন এটা মোবাইলৰ জৰিয়তে আপোনাক সকলো তথ্য চাই থাকিব পাৰে গতিকে এই কাম কৰিবলৈ দিল্লী আৰক্ষীৰ চাইবাৰ ক্ৰাইমৰ তৰফৰ পৰা সতৰ্ক কৰি দিয়া হৈছে তাৰ লগতে তৃতীয় গুৰুত্বপূৰ্ণ কথা নেভাৰ ক্লিক অন এনি লিংক চেণ্ড বাই ডেম চাইবাৰ অপৰাধীয়ে যদি আপোনাক লিংকক যে এই লিংকত ক্লিক কৰক নহ'লে আপোনাৰ জিঅ' কানেকশ্যন বন্ধ হৈ যাব আপোনাৰ KYC আপডেট নহ'ব ভুলতো এনেকুৱা লিংকত ক্লিক নকৰিব যথেষ্ট সংখ্যক লোক
এনেকুৱা চাইবাৰ অপৰাধীৰ জালত পৰিছে আৰু যথেষ্ট মেছেজ আহি আছে এই আপোনালোকে সব কিদৰে পঠিয়াই দিয়ে আপোনাক যেতিয়া কোৱা হ'ব যে 24 ঘণ্টাৰ ভিতৰত 24 ঘণ্টাৰ ভিতৰত আপোনাৰ ফোন ডিসকানেক্ট হৈ যাব আপোনাৰ কেওয়াইসি আপডেট হোৱা নাই আধাৰ আপডেট হোৱা নাই গতিকে আপুনি এই নম্বৰত কল কৰক এইবিলাক আসলে চাইবাৰ অপৰাধী জিওৰ তৰফৰ পৰা স্পষ্ট কৰি দিছে জিওয়ে এয়াৰটেল ভোডাফোন জিও সকলোলৈ আহিছে তেওঁলোকে স্পষ্ট কৰি দিছে কেতিয়াও এনেকুৱা মেছেজ তেওঁলোকে প্ৰেৰণ নকৰে এনেকুৱা মেছেজ কেতিয়াও প্ৰেৰণ নকৰে গতিকে সকলো সাৱধান হওক এ আমি প্ৰথমটো স্কেন দেখুৱাইছো আমি পুনৰবাৰ যদি জুম আউট কৰি ডিচিপি চাইবাৰ ক্ৰাইমৰ গোটেই টুইটটো যদি সম্পূৰ্ণৰূপে দেখুৱাব পাৰোঁ ইয়াত দিল্লী আৰক্ষীয়ে সতৰ্ক কৰি দিছে দেশৰ বিভিন্ন প্ৰান্তত এনেকুৱা মেছেজ আহি আছে আৰু এই মেছেজৰ ফলত যদি আপুনি লিংকত আপুনি কি কি কাম নকৰিব আপুনি তিনিটা কাম নকৰিব আৰক্ষীয়ে কৈছে প্ৰথম কাম হৈছে যে কেতিয়াও এনেকুৱা মেছেজ প্ৰেৰণ কৰা নহয় প্ৰথম কথা দ্বিতীয় কথা যদি আপোনালৈ এনেকুৱা মেছেজ আহিছে কেতিয়াও আপুনি সেই লিংকত ক্লিক নকৰিব লিংকত যদি ক্লিক কৰে বা তেওঁলোকে যদি কোনো এপ ডাউনলোড কৰিব কয় সেই এপ ডাউনলোড নকৰিব তৃতীয়তে আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যে এই নম্বৰসমূহত কল বেক নকৰিব লিংকত ক্লিক নকৰিব কল বেক নকৰিব নাইবা তেওঁলোকে কোৱা কোনো ধৰণৰ এপ্লিকেশ্যন ডাউনলোড নকৰিব 24 ঘণ্টাৰ ভিতৰত আপোনাৰ কেওয়াইচি আপডেট হ'ব বুলি জিঅ' এয়াৰটেল ভোডাফোন বি এছ এন এল আদি বিভিন্ন গ্ৰাহকলৈ আহিছে যিটো এটা ডাঙৰ স্কেম এই লকডাউন মিনি লকডাউন চলি থকাৰ সময়ত চাইবাৰ অপৰাধীয়ে কৰিছে যিসকলে জানে তেওঁলোকৰ বাবে ভাল খবৰ কিন্তু বহুলোকে এই কথা অৱগত নহয় আৰু তেওঁলোকৰ বেংকৰ একাউণ্টৰ তথ্য ব্যক্তিগত তথ্য আচলতে চুৰি হৈছে এই মুহূৰ্তত আমি দ্বিতীয়টো খবৰ দিছোঁ প্ৰথমটো জনালোঁ দ্বিতীয়টো স্কেমৰ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ যিটো স্কেমক লৈ আৰক্ষীয়ে সকলোকে সতৰ্ক কৰি দিছে দ্বিতীয়টো স্কেম টাটা মটৰ্ছৰ নামত এতিয়া চাইবাৰ অপৰাধীয়ে নতুন জাল পেলাইছে এই স্কেমত কি হৈছে আমি আপোনালোকক জনাম তাত কোৱা হৈছে হোৱাটছএপে এটা বিশেষ লিংক আহিছে আপুনিও হয়তো সেই লিংক পাইছে য'ত কোৱা হৈছে যে টাটা মটৰ্ছে যথেষ্ট গাড়ী বিক্ৰী কৰিছে গতিকে উপহাৰ তেওঁলোকৰ তৰফৰ পৰা দিয়া হৈছে লিংকত ক্লিক কৰক আৰু আপোনালোকে উপহাৰ পাব এনেকুৱা লিংক হয়তো আপোনালোকে হোৱাটছএপত পাইছে 30 মিলিয়ন গাড়ী বিক্ৰী কৰা বুলি কৈ এই লিংকসমূহ পঠিয়াইছে আৰু ইয়াৰ জৰিয়তে আপোনাৰ তথ্য লৈ যাব ভুলতো এনেকুৱা লিংকত ক্লিক নকৰিব হোৱাটছএপত ক্লিক কৰিলে আপোনাৰ একাউণ্টৰ ধন নাইকিয়া হৈ যাব পাৰে আমি দ্বিতীয়টো অসুবিধা দেখুৱাম আৰু দ্বিতীয়টো আমি আপোনালোকক দেখুৱাম যে দিল্লী আৰক্ষীয়ে জনতাক সতৰ্ক কৰি দিছে কিদৰে হোৱাটছএপত এই লিংকসমূহ আহিছে আপুনিও হয়তো লিংক পাইছে এয়া আমি আপোনালোকক দেখুৱাইছোঁ এইদৰে কোৱা হৈছে যে টাটা মটৰ কাৰ চেলিব্ৰেট চেলছ এক্সিডিং 30 মিলিয়ন আৰু তাৰ পিছত আপুনি ফ্ৰী গিফ্ট পাব এনেকুৱা এটা মেছেজ আহিছে হোৱাটছএপত বিয়পাই দিয়া হৈছে এই মেছেজত যদি আপুনি ক্লিক কৰে বিশেষকৈ লিংকত যদি ক্লিক কৰে উপহাৰৰ বাবে আমাৰ এজন সতীৰ্থ পবিত্ৰলৈ এই মেছেজ আজি আহিছিলে এটা গ্ৰুপত পবিত্ৰই আমাক জনালে জনোৱাৰ পাছত আমি গম পালোঁ যে এইদৰে কিছুমান আপুনি এপ আহি যায় লিংক আহি যায় যে আপুনি গিফ্ট জিকিব কিন্তু আপোনাৰ সকলো তথ্য এই লিংকত যদি ক্লিক কৰে এই সকলো তথ্য চাইবাৰ অপৰাধীয়ে আপোনাৰ পৰা চুৰি কৰি লৈ যাব এইটো হৈছে দ্বিতীয়টো স্কেম যিটো স্কেম লকডাউনৰ সময়ত চলাই আছে আৰু এই স্কেমৰ কথাও দিল্লী আৰক্ষীৰ তৰফৰ পৰা সতৰ্ক কৰি দিয়া হৈছে আমি এই মুহূৰ্তত ষ্টুডিঅ'লৈ আহিম আৰু আপোনালোকক দেখুৱাম যদি জুম ইন কৰিব পাৰোঁ আমি যাব পাৰোঁ এয়া আমি আপোনালোকক দেখুৱাইছোঁ দিল্লী আৰক্ষীৰ চাইবাৰ ক্ৰাইমে 11 জুন তাৰিখে কৈছে 11 জুন তাৰিখে তেওঁলোকৰ তৰফৰ পৰা দিয়া হৈছে আপোনালোকে যদি মেছেজটো চাই যিটো আমি মেছেজ দেখুৱালোঁ যে টাটা মটৰৰ মেছেজ আহিছে যে 30 মিলিয়ন তেওঁলোকে কৰিছে আৰু তাৰপিছত এটা লিংক দিছে ইয়াত যদি লিংক কৰি দিয়ে আপুনি যদি প্ৰশ্ন উত্তৰ দিয়ে তেতিয়া আপুনি কিছু পৰিমাণৰ প্ৰাইজ জিকিব বা কি উপহাৰ আপুনি জয় কৰিব দিল্লী আৰক্ষীৰ চাইবাৰ চেলৰ তৰফৰ পৰা কি কোৱা হৈছে এই সমগ্ৰ ঘটনা যিহেতু দেশত হৈছে কেৱল এটা প্ৰান্তত বুলি নহয় দেশত আচলতে বিয়পি পৰিছে তাৰ বাবে আৰক্ষীৰ তৰফৰ পৰা কি কি কথা কোৱা হৈছে আমি আপোনালোকক দেখুৱাম আৰক্ষীয়ে কৈছে নেভাৰ ক্লিক অন ছাচ লিংকছ দে ইনষ্টল মেলৱেৰ উইথ ষ্টিল ডেটা অৰ্থাৎ এই লিংকটোত ক্লিক কৰি দিয়াৰ লগে আপোনাৰ মোবাইলত এটা মেলৱেৰ ইনষ্টল হৈ যাব আৰু তাৰ পাছত এই মেলৱেৰৰ জৰিয়তে আপোনাৰ ব্যক্তিগত তথ্য যিসকল দুষ্টচক্ৰই লিংক দিছে সেই লিংকৰ জৰিয়তে তেওঁলোকে লৈ যাব নেভাৰ ফৰৱাৰ্ড ছাচ লিংক টু ফ্ৰেণ্ড আমি এটা দেখিছোঁ যে গ্ৰুপত এই বিশেষ লিংকটো যথেষ্ট হোৱাটছএপত বিয়পি আছে কোনোবা এগৰাকীয়ে পাই গ্ৰুপত ফৰৱাৰ্ড কৰি দিয়ে বা বন্ধুক ফৰৱাৰ্ড কৰি দিয়ে এই কামটো কেতিয়াও নকৰিব কিয়নো ইয়াৰ জৰিয়তে আপুনি আন এজনকো বিপদত পেলাব পাৰে দ্য লিংক প্ৰমিছেছ কি লিংকত কি কি প্ৰমিছ কৰা হৈছে কাৰ গাড়ী আপুনি গাড়ী জিকিব হেণ্ডবেগ জিকিব ঘড়ী জিকিব এনেকুৱা বিভিন্ন প্ৰমিছ কৰা হৈছে সকলোবিলাক ভুৱা No such prize are given. It's a bogus offer. এনেকুৱা কোনো ধৰণৰ আচলতে অফাৰেই নাই ইয়াত দিল্লী আৰক্ষী চাইবাৰ চেলে 11 তাৰিখে এই কথা সতৰ্ক কৰি দিছে আৰু আজি অসমতো আমি দেখিছোঁ হোৱাটছএপে টাটা মটৰ্ছৰ লিংক আমি যদি জুম আউট কৰি দেখুৱাওঁ সমগ্ৰ অঞ্চলটো যদি দেখুৱাব পাৰোঁ হোৱাটছএপে এই মেছেজটো বিয়পি আছে গতিকে আমি আপোনালোককো সতৰ্ক কৰি দিছোঁ জনতা সতৰ্ক হৈ থকাৰ প্ৰয়োজন আছে এইসমূহ চাইবাৰ অপৰাধীয়ে মেলৱেৰ ইনষ্টল কৰি উপহাৰৰ প্ৰলোভন দি আপোনাৰ পৰা সকলো
ব্যক্তিগত তথ্য লৈ যাব গতিকে প্ৰথমটো আমি খবৰ জনালো যে কেওয়াইসি আপডেটৰ নামত আধাৰ আপডেটৰ নামত 24 ঘণ্টা জিটো মেছেজ আহিছে জিও ভোডাফোন বিএছএনএল এয়ারটেল সকলোৰে আহিছে হেয়া সম্পূৰ্ণৰূপে মিছা গতিকে সাৱধান হওক জি সকলে জানে ভাল কথা জি সকলে নাজানে এই কথাটো ফৰৱৰ্ড কৰক আৰক্ষী যেটো সতৰ্ক কৰি দিছে বহু লোকৰ আসল ধন হৰলুকি হৈছে দ্বিতীয় ডাঙৰ কথাটো কৈছে আৰক্ষী তৰফৰ পৰা যে উপহাৰ জিকাৰ নামত টাটা গাড়ী জিকাৰ নামত জি মেছেজ হোৱাটছএপত আহিছে হেয়াও সম্পূৰ্ণৰূপে ভুয়া সেই লিংকত যদি ক্লিক কৰে এটা মেলৱেৰ ইনষ্টল হৈ যাব আপোনাৰ সকলো তথ্য ব্যক্তিগত তথ্য একাউণ্টৰ তথ্য বা আপোনাৰ একাউণ্টৰ ধন হৰলুকি হৈ যাব পাৰে তাতো আপুনি সাৱধান হৈ থকাৰ প্ৰয়োজন আছে আৰু তাৰ বাবে সতৰ্ক কৰি দিছে দিল্লী আৰক্ষীয়ে গতিকে পুনৰবাৰ আমি আপোনালোকক জনাই আছো দুটাকৈ ভুৱা মেছেজ আহিছে ফুল প্লেট ব্ৰেকিঙৰ সহায়ত আৰু আপোনালোকো সতৰ্ক হোৱাৰ প্ৰয়োজন আছে যে এনেকুৱা চাইবাৰ অপৰাধীৰ জালত যিহেতু পেলাই আছে এই জালৰ পৰা আপুনি সতৰ্ক হওক আৰু সাৱধান হৈ থাকিলেহে ইয়াৰ পৰা আপুনি ৰক্ষা পাব পাৰিব